স্বাগতম জনাইছো। এই মুহূৰ্তত আমি আপোনালোকৰ বাবে এটা ডাঙৰ খবৰ লৈ আহিছো, কিয়নো ভাৰতীয় বায়ুসেনাই আজি কেইবাটাও বিশেষ ভিডিঅ' মুকলি কৰিছে আৰু এই ভিডিঅ'ৰ জৰিয়তে পাকিস্তানৰ বালাকটত কিদৰে সন্ত্ৰাসবাদীৰ ঘাটি ধ্বংস কৰিছিলে তাক প্ৰমাণ সহকাৰে ভাৰতীয় বায়ুসেনাই দাঙি ধৰিছে। এই মুহূৰ্তত সেই ব্ৰেকিং নিউজটো আমি আপোনালোকক জনাইছো। ভাৰতীয় বায়ুসেনাৰ তৰফৰ পৰা আজি এটা নতুন ভিডিঅ' মুকলি কৰা হৈছে, পাকিস্তানৰ বালাকটত কিদৰে ভাৰতীয় সেনাই এয়াৰ ষ্ট্ৰাইক কৰিছিলে তাৰ প্ৰমাণ দাঙি ধৰিছে ভাৰতীয় বায়ুসেনাই। নতুন এয়াৰ চিফ আৰ কে এছ ভাদৌৰিয়াই এক সংবাদমেল যোগে আজি এই কথা প্ৰকাশ কৰিছে আৰু বালাকট আক্ৰমণৰ প্ৰতিটো তথ্য এই বিশেষ সংবাদমেলত, এই বিশেষ ভিডিঅ'ত ভাৰতীয় বায়ুসেনাৰ তৰফৰ পৰা প্ৰকাশ কৰা হৈছে। পাকিস্তানত ভাৰতীয় বায়ুসেনাৰ বিমানে প্ৰৱেশ কৰিছিলে আৰু সন্ত্ৰাসবাদীক ধ্বংস কৰিছিলে আৰু ভাৰতীয় বায়ুসেনাৰ পৰাক্ৰমত ভীতিগ্ৰস্ত হৈ পৰিছিলে পাকিস্তানী সন্ত্ৰাসবাদী। বালাকট এয়াৰ ষ্ট্ৰাইকক লৈ বিভিন্ন সময়ত বিভিন্ন দল সংগঠনে প্ৰশ্নও কৰিছিলে, কিন্তু অৱশেষত পুনৰবাৰ ভাৰতীয় বায়ুসেনাই ভিডিঅ' সহকাৰে সংবাদমেলত আজি প্ৰমাণ দাঙি ধৰিছে আৰু তাৰ পিছতে স্পষ্ট হৈ পৰিছে কিদৰে পাকিস্তানত এই ঘটনা সংঘটিত হৈছিলে। এই মুহূৰ্তত সেই ভিডিঅ'টো আমি আপোনালোকক দেখুৱাইছো। এয়া হৈছে ভাৰতীয় বায়ুসেনাৰ নতুন ভিডিঅ'। আমি এম্বিয়েন্সৰ সহায়ত কিছু ভিডিঅ'টো দেখুৱাম, যিটো ভিডিঅ' ভাৰতীয় বায়ুসেনাই আজি সংবাদমেলৰ যোগেদি প্ৰকাশ কৰিছে আৰু বালাকটত কিদৰে এয়াৰ ষ্ট্ৰাইক কৰিছিলে তাৰ প্ৰমাণ দাঙি ধৰিছে। বালাকটত পাকিস্তানী সন্ত্ৰাসবাদী আছিলে। পুলৱামা আক্ৰমণৰ পিছতেই ভাৰতীয় বায়ুসেনাই ইয়াৰ প্ৰত্যুত্তৰ দিছিলে। জইচ ই মহম্মদৰ কেইবাটাও ঘাটি চকুৰ পলকতে শেষ কৰি পেলাইছিলে আৰু ভাৰতীয় বায়ুসেনাৰ তৰফৰ পৰা পাকিস্তানৰ বালাকটত ভাৰতে কৰা এয়াৰ ষ্ট্ৰাইকৰ নতুন ভিডিঅ' প্ৰকাশ কৰা হৈছে। এই মুহূৰ্তত সেই ভিডিঅ'টো সম্পূৰ্ণকৈ আপোনালোকলৈ আগবঢ়াইছো। भारतीय वायुसेना ने इस कायरतापूर्ण आतंकी हमले का प्रतिशोध लेने के लिए चक्रव्यूह की रचना की। यहीं से शुरू हुई बालाकोट हवाई हमले की योजना। वायुसेना के लड़ाकू विमानों ने बालाकोट के पास आतंकियों के वर्षों से बल रहे ट्रेनिंग कैंप को चंद मिनटों में नाबूद कर दिया। इस तरह भारतीय वायुसेना के योद्धाओं ने पुलवामा हमले में शहीद हुए सपूतों के बलिदान का बदला लिया। अगले दिन 27 फरवरी को पाकिस्तान ने हवाई हमले का एक व्यर्थ प्रयास किया, लेकिन सदैव सतर्क हमारे नव प्रहरियों ने दुश्मन को भारत की आकाशीय सीमा में घुसने से पहले ही खदेड़ कर बाहर कर दिया। दृढ़ इच्छा शक्ति, कर्तव्य परायणता, कड़ा अनुशासन, संवेदना और करुणा। ভাৰতীয় বায়ুসেনাৰ তৰফৰ পৰা আৰ কে এছ ভাদৌৰিয়াই আজি বিশেষ ভিডিঅ' মুকলি কৰিছে আৰু তাত স্পষ্টভাৱে কোৱা হৈছে পুলৱামাত পাকিস্তানৰ সন্ত্ৰাসবাদী আৰু পাকিস্তানে যি আক্ৰমণৰ ঘটনা সংঘটিত কৰিছিলে, চি আৰ পি এফৰ বহু জোৱান শ্বহীদ হৈছিলে, তাৰ প্ৰতিশোধ ভাৰতীয় সেনাই লৈছিলে। বালাকটত থকা জেইচ ই মহম্মদৰ ঘাটিত কিদৰে আক্ৰমণ কৰিছিলে তাৰ প্ৰমাণো ভাৰতীয় সেনাই দাঙি ধৰিলে। এই নতুন ভিডিঅ'ত সেই কথা বৰ্ণনা কৰা হৈছে। কেৱল সিমানেই নহয়, এই নতুন ভিডিঅ'টো দেখুওৱা হৈছে কিদৰে আকাশ মাৰ্গৰ পৰা জেইচ ই মহম্মদৰ ঘাটিত লক্ষ্য কৰি লোৱা হৈছিল আৰু চকুৰ পলকতে, চকুৰ নিমিষতে সেই ঘাটি ভাৰতীয় বায়ুসেনাই পাকিস্তানৰ ভিতৰত গৈ পাকিস্তানৰ ভিতৰত থকা বালাকটত ধ্বংস কৰিছিল। আৰু তাৰ পাছত যেতিয়া পাকিস্তানে পুনৰবাৰ মিৰাজ বিমান ভাৰতলৈ পঠিয়াই দিছিলে, সেই মিৰাজ বিমানক কিদৰে খেদিছিল তাৰো বিশেষ ভিডিঅ' ভাৰতীয় বায়ুসেনাই দিছে। অৱশ্যে মিৰাজ বিমানক খেদা ভিডিঅ'টো আচলতে সেই সময়ত দৃশ্যগ্ৰহণ কৰা হোৱা নাছিলে, পাছত সেই ভিডিঅ' নিৰ্মাণ কৰা হৈছে। কিন্তু বালাকট আক্ৰমণৰ প্ৰতিটো প্ৰমাণ ভাৰতীয় বায়ুসেনাই দাঙি ধৰিলে আৰু আৰ কে এছ ভাদৌৰিয়াই আজি সংবাদমেল যোগে পাকিস্তানৰ প্ৰকৃত ছবিখন দেখুৱালে। চকুৰ পলকতে পুলৱামা আক্ৰমণৰ প্ৰতিশোধ ল'লে ভাৰতীয় সেনাই। পুলৱামাত যিসকল চি আৰ পি এফৰ জোৱান শ্বহীদ হৈছিল, যি জইচ ই মহম্মদে এই ঘটনা সংঘটিত কৰিছিলে, পাকিস্তানত সোমাই জইচ ই মহম্মদৰ ঘাটি ধ্বংস কৰিছিল ভাৰতীয় বায়ুসেনাই। আৰু এই ভিডিঅ'ই প্ৰতিগৰাকী ভাৰতীয়ক আজি গৌৰৱান্বিত কৰিব আৰু ভাৰতীয় সেনা আৰু বায়ুসেনাৰ পৰাক্ৰমত প্ৰতিগৰাকী ভাৰতীয়ই আজি চেলুট জনাব। পুনৰবাৰ ভাৰতক গৌৰৱান্বিত কৰা সেই ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছো। इस कायरतापूर्ण आतंकी हमले का प्रतिशोध लेने के लिए चक्रव्यूह की रचना की। यहीं से शुरू हुई बालाकोट हवाई हमले की योजना।
वायुसेना के लड़ाकू विमानों ने बालाकोट के पास आतंकियों के वर्षों से बल रहे ट्रेनिंग कैंप को चंद मिनटों में निस्तब्ध नाबूद कर दिया। इस तरह भारतीय वायुसेना के योद्धाओं ने पुलवामा हमले में शहीद हुए सपूतों के बलिदान का बदला लिया। अगले दिन 27 फरवरी को पाकिस्तान ने हवाई हमले का एक व्यर्थ प्रयास किया, लेकिन सदैव सतर्क हमारे नव प्रहरियों ने दुश्मन को भारत की आकाशीय सीमा में घुसने से पहले ही खदेड़ कर बाहर कर दिया। दृढ़ इच्छा शक्ति দৃশ্যাংশ দেখুৱালো। এয়া হৈছে নতুন ভিডিঅ', ভাৰতীয় বায়ুসেনাই মুকলি কৰিলে কিদৰে জেইছ ই মহম্মদৰ ঘাটিত নিমিষতে ধ্বংস হৈছিল আৰু পুলৱামা আক্ৰমণৰ প্ৰতিশোধ ভাৰতীয় বায়ুসেনাই লৈছিলে। কেৱল এটা ভিডিঅ'ই নহয়, মিৰাজ বিমানক খেদি পঠিওৱা ভিডিঅ' আজি ভাৰতীয় বায়ুসেনাই মুকলি কৰিছে আৰু ইয়াৰ পাছতে পাকিস্তানক এক প্ৰকাৰৰ স্পষ্ট সকিয়নি প্ৰদান কৰা হৈছে ভাৰতৰ তৰফৰ পৰা। এই সমগ্ৰ সংবাদমেলত আৰ কে এছ ভদৰীয়াই সংবাদমেল সম্বোধন কৰিছিলে, মন্তব্যও আমাৰ লগত আহি পৰিছে। মন্তব্য এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাই লৈছোঁ। On 26th February of this year, I have successfully struck terrorist camps located at Balakot. On the next day, I have successfully thwarted Pakistan Air Force attempt to attack our military establishments. In the aerial engagement that followed, they lost the F-16 and we lost the MiG-21. On 26th February of this year, I have successfully struck terrorist camps located at Balakot. On the next day, I have successfully thwarted Pakistan Air Force attempt to attack our military establishments. In the aerial engagement that followed, संगठन जैश-ए-मोहम्मद ने ली। इस हमले से भारतीयों में रोष व्याप्त हुआ। भारतीय वायुसेना ने इस कायरतापूर्ण आतंकी हमले का प्रतिशोध लेने के लिए चक्रव्यूह की रचना की। यहीं से शुरू हुई बालाकोट हवाई हमले की योजना। वायुसेना के लड़ाकू विमानों ने बालाकोट के पास आतंकियों के वर्षों से बल रहे ट्रेनिंग कैंप को चंद मिनटों में निस्तब्ध नाबूद कर दिया। इस तरह भारतीय वायुसेना के योद्धाओं ने पुलवामा हमले में शहीद हुए सपूतों के बलिदान का बदला लिया। মেজিক কুক প্ৰেজেন্টস টাইমেড শারদীয় মেজিক ভোগ। শারদীয় দুর্গোৎসবত পূজার ভোগৰ সোৱাদী সুকীয়া। জিলাপির লোভ সামৰাটো কঠিন। পূজার বতৰত জুতি লগা সম্ভাৰ লৈ সাজু হৈছে রেস্তোরাঁ ফুড কর্নার। এইবার পূজাত কি জুতি লাগো আপুনি? ম্যাজিক কুক প্রেজেন্টস টাইমেড শারদীয় ম্যাজিক ভোগ। মহানগরীর বিভিন্ন পূজাথলীর পর আমি দেখাম বিভিন্ন সুস্বাদু খাদ্য সম্ভার। টাইমেডর সাংবাদিকর সঙ্গে বিভিন্ন পূজাথলীর পর লাইভ। এইবার ম্যাজিক কুকর সুয়াদর সহ পূজার আনন্দ।